আপুনিও আপোনাৰ ঘৰখনৰ চৌপাশে বিভিন্ন কৃত্ৰিম ফুলগছৰ ৰঙেৰে ৰঙীন কৰি সচাই তুলিব বিচাৰিছে নেকি তেন্তে এতিয়াৰ পৰা চিন্তাৰ কোনো কাৰণ নাই এতিয়া আপোনাৰ কাষতে উপলব্ধ হ'ব আপোনাৰ মন পচন্দৰ নানা ৰঙৰ আৰ্টিফিচিয়েলৰ তৈয়াৰী বিভিন্ন প্ৰকাৰৰ ফুলগছ ইত্যাদি জোনাই ৰাংকোপ তিনিআলি সমীপত নতুনকৈ মুকলি কৰা হ'ল দ্যালো নামৰ এখন নতুন আৰ্টিফিচিয়েল ফুলগছৰ বিপণী মিচিং জাতীয় সংগঠন টি এম পি কে জোনাই জিলা সমিতিৰ সাংস্কৃতিক সম্পাদক তথা মিচিং বোলছবি জগতৰ উদীয়মান জনপ্ৰিয় অভিনেতা অজয় মোদীয়ে আৰম্ভ কৰিছে এই নতুন আৰ্টিফিচিয়েল ফুলগছৰ বিপণীখন ছাত্ৰ সংগঠনৰ সৈতে জড়িত হৈ সমাজসেৱাৰ কামত নিজকে উৎসৰ্গিত কৰাৰ উপৰিও অৰ্থনৈতিক বিকাশৰ লক্ষ্য লৈ নতুন পথ বাছি লোৱা অজয় মদীৰ দা য়ালু নামৰ আৰ্টিফিচিয়েল ফুলগছৰ বিপণীত উপলব্ধ হ'ব আৰ্টিফিচিয়েল প্লান্টছ এণ্ড ফ্লাৱাৰ্চৱেডিং ডেক'ৰেশ্যন এণ্ড মেটেৰিয়েলছ ইভেণ্ট মেনেজমেণ্ট গিফ্ট আইটেম ইত্যাদি অচমতী বিপণীখনৰ মঙ্গলবাৰে সন্ধিয়া আনুষ্ঠানিকভাৱে ফিঠা কাটি মুকলি কৰি জনাই বিশিষ্ট সমাজক অতুল পেগুৱে ইয়াৰ উপৰিও বিপনীখন মুকলি কৰা অনুষ্ঠানত উপস্থিত জোদাই মূৰ কমচলেক আঞ্চলিক পঞ্চায়তৰ সভাপতি মুক্তিনাথ পেগু জনাইছিলা টি এম পি কেৰ সভাপতি ফ্ৰান্সিছ ফাটিৰ সম্পাদক জান দলে মিচিং সংগীত জগতৰ জনপ্ৰিয় কণ্ঠল্পী পৰে স্পাং অভিনেতা চক ডিলাকি লাগাছো আদিয়ে মই আজি উপস্থিত হৈছোঁ ৰাংখক তিনিআলিত দায়ালহ বুলি এখন দোকান ইয়াত ইনগেশ্যন হৈছে আমাৰ মিচিং সমাজৰ এজন জনপ্ৰিয় এক্টৰ অজয় মৰ্ডি তেখেতক আমাৰ মিচিং সমাজে জানে গতিকে তেখেত এখন একদম মানে আটক ধুনীয়া এখন আৰ্টিফিচিয়েল মানে ফ্লাৱাৰ ৱেডিংছৰ এখন দোকান আৰম্ভ কৰিছে এইকাৰণে অজয় মৰ্ডিক কোটি কোটি ধন্যবাদ দিছোঁ আৰু লগতে মই সদায় এটা মানে মই সদায় এটা উক্তি কয় বুদ্ধি হৈছে মন্ত্ৰী সম্পত্তি হৈছে মেঘৰ ছায়া কলিত বেপাৰে বেপাৰ বেপাৰ নহ'লে কলিত একো মানে মানে জীয়াই থাকিব নোৱাৰোঁ এইকাৰণে বেপাৰ অজয় মোদীয়ে যে এনেকুৱা এখন বেপাৰ এনেকুৱা এখন দোকান আৰম্ভ কৰিছে তাৰ কাৰণে অজয় মোদীক মই কোটি কোটি ধন্যবাদ দিছোঁ দা লজয় মোদী এনেকুৱা এটা যুৱচামৰ আদৰ্শ এটা দেখুৱাইছে আমাৰ জনাইখনত ৰামপ তিনিআলিত ইয়াত এনেকুৱা এটা ভাল এটা ব্যৱসায় আৰম্ভ কৰিছে আমি মানিব লাগিব আচলতে টাউন বুলিলে নিজে এটা টাউনটো নিজেও বনোৱা নহয় মানুহ সজা সজাব লাগিব মানুহ বনাব লাগে ঘূৰিব লাগিব এইখিনি যিমানখিনি জনায়াত আমি পাইছোঁ আজি দেখি আহিছোঁ সেইটো অট'মেটিক আমি টাউন নিজক গৌৰৱ অনুভৱ কৰিব পাৰিছোঁ আৰু অজয় মোদী হ'ল আমাৰ মিচিং জনপ্ৰিয় মিচিং চিনেমা জগতৰ এক্টৰ এইখিনি কাম কৰাত আমি নতৈ আনন্দিত আমি মিচিং আৰ্টিষ্ট এছ'চিয়েচন ফালৰ পৰা আমি নতৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে এইটো বস্তু হ'ল নেচাৰেলি আমি যিটো বাস্তৱত আমি যিকোনো বস্তু দেখোঁ ফুল ফুলনি এইখিনি কিন্তু আৰ্টিফিচিয়েল হ'লে একদম ইমান ধুনীয়া ইমানেই ধুনীয়া এইখিনি আমি আৰু লোকে গেলামাল বুলি মানুহে গেলামালকে ইমান যত্ন কৰি মানুহে দোকান খোলে কিন্তু এইটো গেলা নহয় আৰু যিখিনি ফুল কিন্তু আৰ্টিফিচিয়েল কিন্তু আমি বাস্তৱ নেচাৰেলি যেন লাগে গতিকে বহুত ভাল পাইছোঁ আমি সমাজগৰাৰ কথা আমি বাৰে বাৰে কৈ আহিছোঁ আমি জাতিগৰাৰ কথা আমি বাৰে বাৰে কৈ আহিছোঁ কিন্তু আমি জাতিটো গঢ়িবলৈ হ'লে আমি সতনৈতিকভাৱে আমি স্বচ্ছ ল'ব লাগিব আমি ইকনমিকেলি আমি এডভান্স হ'ব লাগিব এটা জাতি ইকনমিকেলি এডভান্স যেতিয়ালৈকে নহয় তেতিয়ালৈকে এটা জাতি কেতিয়াও আমি নিৰ্মাণ কৰিব নোৱাৰোঁ এই কথা আমি বাৰে বাৰে টি এম পি কে আমি কৈ আহিছোঁ আজি আমাৰ টি এম পি কে জনাই জিলা সমিতিৰ আমাৰ সতীৰ্থ আমাৰ সাংস্কৃতিক সম্পাদক অজয় মোদী ডাঙৰীয়াই আজি চ নিয়োজনৰ দিশে তেখেতে আগবাঢ়িছে আৰু তেখেতক আমি শুভেচ্ছা জনাইছোঁ আমি টি এম পি কে জনা জিলা সমিতিৰ হৈ আৰু ইয়াত উপলব্ধ হ'ব আপোনালোকে ৱেডিং ডেক'ৰেশ্যনৰ কাৰণে আপোনালোকে যোগাযোগ কৰিব পাৰিব বিভিন্ন ইভেণ্টৰ কাৰণে আপোনালোকে যোগাযোগ কৰিব পাৰিব ইয়াত আৰ্টিফিচিয়েল ইয়াত ফুলৰ ব্যৱস্থা ইয়াত পোৱা যাব গতিকে কোনোবাই যদি ৱেডিং ডেক'ৰেশ্যনৰ কাৰণে যোগাযোগ কৰিব বিচাৰিছে বা বাৰ্থডে যিকোনো অনুষ্ঠানৰ কাৰণে আপোনালোকে যোগাযোগ কৰিব বিচাৰিছে আৰু যিকোনো ইভেণ্টৰ কাৰণে আপোনালোকে ইভেণ্ট ডেক'ৰেশ্যনৰ কাৰণে আপোনালোকে যোগাযোগ কৰিব বিচাৰিছে তেন্তে অজয়মোদী ডাঙৰীয়াক আপোনালোকে যোগাযোগ কৰিব পাৰিব দ্যাল' এই দোকানখনৰ পৰা আপোনালোকে যোগাযোগ কৰিব পাৰিব আৰু বিভিন্ন সময়ত আমি এই কথা বাৰে বাৰে আমি কৈ আহিছোঁ আমাৰ অতীত এটা আমাৰ স্ব নিৰ্ভৰৰ কথাটো আমি বাৰে বাৰে কৈ আহিছোঁ আমি প্ৰত্যেকজন আমাৰ খিলঞ্জীয়া প্ৰত্যেকজন আমাৰ সমাজৰ আমাৰ যুৱচামে আমি এই স্বনিয়োজনৰ দিশে আমি আগবাঢ়ি যাব লাগিব তেতিয়া আমি জাতিটো আমি শক্তিশালী ৰূপত আমি গঢ় দিব পাৰিম